ঠাই নলার ভিতরত বিদ্যুতর খুঁটা ভুল কার এখন গুয়াহাটি মহানগরীর আজব দৃশ্য নলার ভিতরত খুঁটা নে খুঁটাত নলা ধরবই নারি ভুল নে শুদ্ধ বুঝিবই নারি এই দৃশ্য গুয়াহাটি স্মার্ট সিটির রুক্মিণী গাঁর সদা ব্যস্ত রুক্মিণী গাঁর প্রায় সকলবর বিদ্যুৎ পরিবাহী খুঁটা উন্মুক্ত নলার ভিতরত আছে বিষয় দুটা প্রথমে উন্মুক্ত নলা আর নলার ভিতরত বিদ্যুতর খুঁটা অঞ্চলটোর ট্রান্সফর্মার তো নলার ভিতরত আছে এজাক বরষুণতে একাঠুলেকে পানি হওয়া রুক্মিণী গাঁর এয়া দৃশ্য যিকোনো মুহূর্ততে নলার পানি গই চুব পারে ট্রান্সফর্মার নতুবা বিদ্যুৎ পরিবাহী তার উপচি পড়া পানিত মহানগরীত এটা এনেকুৱাকৈ বিপদ সংকুল হৈ আছে জনজীৱন আৰু নলাৰ মাজতে দেখিবলৈ পাইছে বিদ্যুতৰ খুঁটা আৰু ভয়ংকৰ বিপদ হ'ব পাৰে কোনো সময়ত যদি ইয়াতে কোনেও ঘপককৈ কাৰোবাৰ হাত বা ভৰি লাগি যায় তেতিয়াহ'লে মৃত্যুমুখতো পৰিব পাৰে আৰু গুৱাহাটী প্ৰশাসনে এই বিষয়ত অলপমান দৃষ্টিগোচৰ কৰোৱা হৈছে যে নলাসমূহ তেওঁলোকে পুনৰ যাতে ভালদৰে কাৰেণ্টৰ যি ব্যৱস্থা আছে সেই ব্যৱস্থা কৰি দিয়ে গুৱাহাটী এটা সদা ব্যস্ত রুক্মিণী গাঁৱত আমি বর্তমান উপস্থিত আছো আর রুক্মিণী গাঁৱৰ এয়া কারেন্টর যে খুঁটা আছে সেই খুঁটাবিলাক নলা তেনেদরে দেখা পোৱা গৈছে এয়া দেখিবলৈ পাইছে সম্পূর্ণ মাজত নলাটোৰ সম্পূর্ণ সোমাজত এটা বৈদ্যুতিক খুঁটা আর দেখিবলৈ পাইছে এইফালে কাষতে তাত এপার্টমেন্ট আছে আর ট্রান্সফর্মার এটাও আছে এনে ধরনের যি কার্য করে আছে জিলা প্রশাসনে গতিকে এয়াই হয়তো অতি সোনকালে বিপদ মাতি আনিব পারে ইয়াত আপুনি এটাই নহয় আর বহুখিনি আপোনালোকে দেখিবলৈ পাব যদি চাই এইটো সম্পূৰ্ণ বৈদ্যুতিক খুঁটা আৰু গোটেই যিটো এই কাষৰ অঞ্চলটোলৈ যিখিনি বিদ্যুতৰ যোগান গৈছে তেওঁৰ গৈছে আৰু ইয়াত দেখিবলৈ পাইছে এইটো নলা সম্পূৰ্ণ পানী পৰি আছে আৰু ঘপককৈ যদি ইয়াত কেনেবাকৈ শ্বৰ্ট চাৰ্কিট হ'ব লগা হয় তেতিয়াহ'লে বহু লোক ইয়াতে মৃত্যুমুখত পৰিব লগা হ'ব পাৰে মুঠৰ ওপৰত অঘটন এটা হোৱাটো অনিবাৰ্য তথাপিও সৰব নহয় বিদ্যুৎ বিভাগ জগৰীয়া কোন বিদ্যুৎ বিভাগ পৌৰ নিগম নে জনস্বাস্থ্য কাৰিকৰী বিভাগ 2017 চনৰ 23 জুনত এনে এক ঘটনাই সংঘটিত হৈছিল জুৰুদত KFCৰ এগৰাকী কৰ্মচাৰী দুলাল মালাকাৰ নামৰ এজন লোকে গুৱাহাটী কৃত্ৰিম বানত বিদ্যুৎস্পৃষ্ট হৈ মৃত্যুবৰণ কৰিছিল সেই একেটা বছৰতে দুই কণমানি শিশুৰ মৃত্যু হৈছিল বিদ্যুৎস্পৃষ্ট হৈ উল্লেখযোগ্য যে 2023-24 বৰ্ষত মৃত্যু ঘটিছিল 40ৰো অধিক লোকৰ যাৰ কাৰণ আছিল বিদ্যুৎ পৰিবাহিতা আৰু এতিয়া দুটা বিয়াগম বিভাগৰ হেমাহিত বিপদ সংকুল পৰিৱেশৰ সৃষ্টি হৈছে ৰুক্মিণী গাঁও আৰু ইয়াৰ বাসিন্দাসকলৰ বাবে উল্লেখযোগ্য যে ৰুক্মিণী গাঁৱতে আছে বহু দিগ্গজ নেতাৰ ঘৰ মন্ত্ৰী বিধায়কৰ ঘৰ পিছে ভুল কাৰ APDCL GMC নে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ